নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোক যদি আজি মোৰ চেনেলত নতুন হয়, পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম। বন্ধু বান্ধৱীসকল, যোৱাকালি জুবিন গাৰ্গৰ 50 বছৰীয়া জন্মদিন পালন কৰে যোৰহাটত। লাখ লাখ অনুৰাগী উৎসাহ দেখি বহুত ভাল লাগিল, লগতে মৰম আৰু আশীৰ্বাদে উপচাই পেলালে হাৰ্টথ্রব জুবিন গাৰ্গক। তাৰে মাজতে আপুনিও এজন অনুৰাগী, যিয়ে হয়তো নিস্বাৰ্থভাৱে জুবিন দাক অন্তৰৰ পৰা ভাল পায়। তাৰে মাজত বহুতে লিখিছে, হেপী বাৰ্থডে ভগৱান। সকলোৱে জুবিন দাক ভগৱান বুলি জ্ঞান কৰে। জুবিন দায়ো সমগ্ৰ অসমবাসীক প্ৰাণ ভৰি ভাল পায়। এইখিনিতে কওঁ যে সেই অসমবাসীৰ মাজতে আছে এনে এগৰাকী মহিলা যাক তেওঁ বহুত বেছি ভাল পায়। আনকি সেই মহিলাগৰাকীৰ ফটো গাৰো তলত লৈ ফুৰে। এই কথা জন্মদিনৰ দিনাই তেওঁৰ পত্নীয়ে কয় যে সেই মহিলাগৰাকী কোন হয়। সেই মহিলাগৰাকী হৈছে এসময়ৰ জনপ্ৰিয় অভিনেত্ৰী মৃদুলা বৰুৱা। মৃদুলা বৰুৱাক জুবিন দাই বহুত বেছি ভাল পায়। জুবিন দাই এসময়ৰ জনপ্ৰিয় অভিনেত্ৰী ইমান বেছি ভাল পায়। তেওঁ সেই অভিনেত্ৰীগৰাকীৰ ফটো গাৰো তলত লৈ শুৱে। সেই কথা তেওঁ পত্নীয়ে বাৰ্থডে দিনাখনি ৰাজহুৱাভাৱে ঘোষণা কৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব।